হ্যালো এভরিওয়ান, কি খবর আপনাদের? নিশ্চয় ভালো আছে সকলে। আপনাদের আছে টিভি পেশার মতো ভিডিও এবার ভিডিও করবো দেই, কারণ বরষুণের বতরত এনেকে কাপড় কানি মেলি থাকা একটা সাধারণ কথা। কিন্তু কালির পর রোদ দিছে, আজি অল্প কাপড় ধুই দিছো। কি কাপড় যে ওলাইছে গোটাই থা, সেকারণে আজি অল্প কাপড় ধুইয়ে দিলো। রোদও দিছে, চুলি ধোয়া নাই দেই, চুলি কালি ধুইছিল, সেকারণে আজি ধোয়া নাই। মই গা পা ধুই আজৰি হ'লোঁ, এতিয়া ভাত বনাম। কি বনাম আপোনালোকক নেদেখোঁ, চিম্পুল আৰু। তাকে আপোনালোকক ৱেলকামটো কৰি ল'লোঁ, নহ'লে থাকি যায় যে। মই কি কৰোঁ কি নকৰোঁ আপোনালোকক দেখুৱাই গৈ থাকিম। আজিকেতো ৰ'দ দিছে, বতৰটো মোকলৈ বহুতেই ভাল লাগিছে। কালিৰ পৰাই ৰ'দ দি আছে অলপ অলপকৈ, আজি অলপ ভালকৈ দিছে, সেইকাৰণে কাপোৰ ধুইয়ে দিলোঁ। এতিয়া চাই থাকোচোন ভিডিঅ'টো শেষলৈকে, মই কি কৰোঁ কি নকৰোঁ আপোনালোকক দেখুৱাই গৈ থাকিম। আৰু মোৰ চেনেলটো যদি কোনোবাই এতিয়া ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইবটো কৰি ল'ব। তেতিয়াহ'লে বলক ভিডিঅ'টোলৈ আগবাঢ়ক। এই আজি মই কাপোৰ অলপ ধুই দিলোঁ, গোটেইখিনি কাপোৰ ধোৱা নাই, কাৰণ বতৰটো ইমান বিশ্বাসো কৰিব নোৱাৰি নহয় আজিকালি। কি চা চা কলিজা, তাৰপিছত আকৌ ভূত চাইছা? এয়া ভূত চাইছে, চাই হ'লনে? আহা আহা, এইটো কি পজিশ্যন হ'ব দেহা? মোবাইলটো ধৰি, এইটো মোবাইলটো ধৰি থকাটো, এইটো কেনেকৈ ধৰিছা? ভৰিত মোবাইলটো লগাই লৈছা, তাৰপিছত কেনেকৈ কেনেকৈ চাইছা চাওঁ? ইয়েছ বুলি কোৱা, চাওক কিমান বুদ্ধি কৰি মোবাইল ধৰিছে ভৰি। হেল্ল' এভৰিৱান, এইটো হৈছে মানি প্লাণ্ট। মানি প্লাণ্ট ৰোৱাৰ পদ্ধতি চাওক, এটা গাড়ীৰ চকা, এই চকাটোত এনেকৈ দেখিছে কেনেকৈ ৰুইছে, ভাল লাগিছেনে ক'বচোন? এনেকৈ ৰুব আপোনালোকেও, কিমান বুদ্ধি কৰিছে চাওক চাওক। এতিয়া আমি অলপ খোজকাঢ়িবলৈ ওলাই আহিছোঁ। জেঠু গাড়ী ক'ত? মন্দিৰৰ পুখুৰী উফন্দি গৈছে, বহুত পানী হৈছে। দৌৰিছা দৌৰিছা, দৌৰা দৌৰা দৌৰা, আম পকিলে খাম গা যোৱা। দৌৰিছানে? বহুত আছে, এইটো কি সদেহা? অঁ সদেহা, এইটো কি ডাঙৰ হাতী বগা কোৱা? এইটো এইটো ডাল কি? আৰু কল ক'ত আছে? কল পিছফালে বুলি কোৱা, পিছফালে হেল্ল' এভৰিৱান, মই আজি বনাবলৈ ওলাইছোঁ শুকান মাছৰ এখন আঞ্জা। আৰু ইয়াৰ কাৰণে লৈছোঁ এটা ডাঙৰ আলু কাটি, দুটা পিঁয়াজ, দুটা বিলাহী, শুকান মাছ আৰু আদা নহৰু খুন্দা। এতিয়া মই প্ৰথমে কেৰাহী এটা পাতি লৈছোঁ, তাত অকণমান মিঠাতেল দিছোঁ। প্ৰথমে মই কাটি থোৱা আলুখিনি ফ্ৰাই কৰি ল'ম।
হেকেখিনি তেলতে মই শুকান মাছকি টুকুৰা ফ্রাই কৰি লৈছো এমো শুকান মাছখিনি ফ্রাই কৰি হৈ গল আৰু এতিয়া মই কাহি এখন নমাই লৈছো আৰু একেখিনি তেলতে মই পাঁচ ফোৰণ কেটামান দিছো আৰু দি দিছো কাটি থোৱা পিয়াজখিনি এতিয়া মই অলপ ভালকে লৰাই লম আৰু এতিয়া মই দি দিছো খুন্দি থোৱা আদা নহৰুকণ এইখিনি মই অকণ ভালকৈ লৰাই ল'ম আৰু এইখিনি ভজা হৈ গৈছে আৰু এতিয়া মই দি দিছো কাটি থোৱা বিলাহী দুটা বিলাহী দুটা সিজিবৰ কাৰণে ইয়াত মই দি দিম হালধি আৰু নিমখ কাৰণ নিমখ দিলে বিলাহীখিনি সোনকালে সিজে এতিয়া অলপ সময়ৰ কাৰণে মই ঢাকি ৰখাম তেতিয়া বিলাহীখিনি অলপ সোনকালে সিজি যাব আৰু এতিয়া মই দি দিছোঁ শুকান মাছখিনি আৰু ফ্ৰাই কৰি থোৱা আলুখিনি এতিয়া মই ইয়াত পানী এড কৰিছোঁ পানী মই বেছি নিদিওঁ অলপ কমাই দিছোঁ কাৰণ মই গ্ৰেভি কৰিম অলপ সময় কাৰণে ঢাকি থ'ম আৰু এতিয়া মই মছলাৰ ভিতৰত দিছোঁ ধনিয়া জিৰা আৰু অকণমান ৰেড চিলি পাউডাৰ এতিয়া মই অলপ সময় লৰাই ল'ম আৰু আকৌ পুনৰ ঢাকি দিম 15-20 মিনিটৰ কাৰণে মই ঢাকি ৰখাম এতিয়া ফাইনেলি মোৰ শুকান মাছৰ আঞ্জা ৰেডি এতিয়া আমি গৰমে গৰমে ভাতৰ লগত পৰিৱেশন কৰিম এনেকৈ যদি আপোনালোকে বনাই খোৱা নাই প্লিজ এবাৰ বনাই খাব বহুতেই সোৱাদ হয় খাবলৈ আৰু আজিৰ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ যদি ভিডিঅ'টো চাই ভাল লাগে লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব তেতিয়াহ'লে আজিলৈ আহোঁ ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ